বিহুর শুভেচ্ছা থাকিল, আপনার বিহুর শুভেচ্ছা থাকিল, আশীর্বাদ দিব কিমানকে দিব। হেল্ল' বন্ধুসকল, মই আছোঁ গুৱাহাটীৰ ছয় মাইলত আৰু ছয় মাইলত মাঘৰ বিহু বুলি বিভিন্ন ধৰণৰ পিঠা পনাৰ বিপণী মুকলি কৰা হৈছে। তো বলক আজি আমি চাওঁ কি কি আছে এই বিপণীসমূহত। এবাৰ থলুৱা খাদ্য হওক আৰু তাৰপিছত আপোনাৰ পিঠা পনা 50 গতিকে ইয়াত মানে ধৰি লওক থলুৱা গুড় আছে। আচ্ছা, এই যে কুঁহিয়াৰৰ ক'ৰ পৰা আনা বস্তুবিলাক আপোনালোকে? এইটো আপোনাৰ তামোলপুৰ আছে, তামোল বাক্সা তামোলপুৰ তামোলপুৰ নাগিৰগুলিৰ। আচ্ছা, তাৰপিছত আপোনাৰ বঙলা গুড় আছে, মঙলদৈ। আচ্ছা, তাৰপৰা আপোনাৰ মাটিতে বৰ ফ্ৰেছ আৰু এইবিলাক। থেংক ইউ।
ধন্যবাদ দেই আপুনি কোৱাৰ কাৰণে। সকলোৰে মঙ্গল কামনা কৰি বিহুৰ শুভেচ্ছা থাকিল, আপোনালৈ বিহুৰ শুভেচ্ছা থাকিল, আপোনালোকক জনালোঁ, আশীৰ্বাদ দিব নিশ্চয়।